ফলে চাবা বগা ডেকা, সি ফলে চাবা বগা ডেকা। কম সময়তে সকলোৰে নয়নমণি হৈ পৰা বগা ডেকাটো এতিয়া সৰ্বত্ৰে চৰ্চা, কাৰণ বগা ডেকা এজন দুৰ্দান্ত প্ৰেমী। পিছে প্ৰেমী হেনে? No. বগাৰেখা বৰ্তমান অসমৰ ইয়াত ফেমাছ পপুলাৰ অস্কাৰ এৱাৰ্ড প্ৰাপ্ত ফিল্ম ফেয়াৰ এৱাৰ্ডতো গৈছিলে। হাই ফ্ৰেণ্ড, তেওঁ পুৰা হাই দিছে। হয়, আপুনি কি ক'ব, কোন ক্লাছত পঢ়ে এতিয়া? এইটো ৰাতিৰ ভিতৰত ফেমাছ হৈ গ'ল। কেনেকুৱা লাগিছে? ভাল লাগিছে। আৰু কোৱা, ঘৰত ঘৰৰ কথা, ঘৰৰ ক'ত কোৱা? কিবাৰ মঙলৈ ধৰক, তেওঁক যদি কোনোবাই লগ কৰিব আহে, ফ্ৰী হেৰি চলি আছে, দুদিনমান পিছৰ পৰা ফ্ৰী নহয় আৰু। এপইণ্টমেণ্ট ল'ব লাগিব দুদিনমান পিছৰ পৰা।